দৰং জিলাত বান পৰিস্থিতি কিছু পৰিমাণে কমিছে যদিও ৰাইজৰ দুৰ্দশা কিন্তু এতিয়াও অন্ত পৰা নাই মই উপস্থিত আছোঁ মঙ্গলদৈ ৰাজ চক্ৰ অন্তৰ্গত আউলচোকা গাঁও পঞ্চায়তৰ মণিতাৰী গাঁৱত আৰু এইখন গাঁও নোৱা নৈৰ বাঢ়নি পানীয়ে প্লাৱিত কৰি পেলাইছিল পানী এতিয়া কমিছে কিন্তু যিসমূহ পৰিয়ালৰ ঘৰত বানে আক্ৰান্ত কৰিছিল এই পৰিয়ালসমূহৰ আচলতে কি ধৰণৰ অৱস্থা আমি দেখুৱাইছোঁ বালি বোকাই পুতি পেলাইছে তেওঁলোকৰ ঘৰৰ ভিতৰভাগ কেমে দেখুৱাইছে সামগ্ৰীৰ পৰিৱেশ ঘৰৰ ভিতৰত আমি দৃশ্য দেখুৱাম কি ধৰণৰ এক দুখ লগা পৰিৱেশ ঘৰৰ এই ধৰণে তেওঁলোকৰ ভিতৰভাগ যি বালি যি পলস এই পলসে পুতি পেলাইছে যদিও যেতিয়া বানপানী আহিছিলে বা যেতিয়া পানী বাঢ়িছিলে তেতিয়া ওখ কৰি যিসমূহ সামগ্ৰী তেওঁলোকৰ সামগ্ৰীসমূহ ওখ কৰি ৰাখিছিলে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে পানী কমাৰ পিছত এতিয়া তেওঁলোকে এই যি ঘৰৰ ভিতৰত থকা যি অৱস্থা এই অৱস্থাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে চেষ্টা কৰিছে এই যিসমূহ ঠাই পৰিষ্কাৰ কৰিবৰ কাৰণে চেষ্টা কৰি আছে কিমান দিন পানী থাকিলে মানে পানী চাৰি পাঁচদিন পাঁচদিন আমাৰ ঘৰতে অলপ দ হ'ল অলপ পানী অলপ বেছিকৈ হয় তথাপিও এতিয়া ঠিকে আছে কিন্তু ৰিলিফটো ঢেঁকীয়া পাব লাগিছে ৰিলিফটো সেনেকুৱা পোৱা নাই পোৱা নাই কিন্তু আমাৰ তাৰ মাজতে কিন্তু গা গামোৰা কিন্তু গা গামোৰাটো ভাল কিন্তু ই মাথা মাৰি আছে কেনেকৈ ৰিলিফটো আনিম কেনেকৈ মানুহখিনি গা গাম আপোনালোকৰ এই এতিয়া যি ধৰণৰ অৱস্থাত আছে ঠিক কৰিব গাঁৱৰ লাগিব গাঁও এটা মানুহ এটা মুখীয়া গাঁৱৰ প্ৰধান তেওঁলোকে খবৰ লৈ আছে কিন্তু এইসমূহ পৰিয়াল দেখুৱাইছো কি ধৰণৰ অৱস্থাত আছে বাইদেউ এতিয়া সম্পূৰ্ণ ঘৰটো জয়ী হৈ গৈছে এইবিলাক ভাল কৰোঁতে এতিয়া তিনি সপ্তাহ চাৰি সপ্তাহ লাগিব এমাহে লাগিব এতিয়া এইগিলাকৰ এনেকৈ থাকোঁতে চলি পুলি অসুবিধা হৈছে পঢ়িব পৰা নাই তাৰপিছত জ্বৰ হৈছে মেডিকেলত নিব লগা হৈছে তেনেকুৱা হৈছে আৰু এতিয়া সকলোৰে একে অৱস্থা অঁ একেই অৱস্থা হৈছে আমি পুনৰ দেখুৱাইছোঁ এইখন ঘৰ আৰু ঘৰৰ ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ লগতে ক'ব লাগিব যে নৰা নৈৰ যি বাঢ়নি পানী এই বাঢ়নি পানীৰ ফলত যেন এই ধৰণৰ এক দুখ লগা পৰিৱেশ প্ৰতিঘৰ পৰিয়ালৰ ঘৰত কাৰণ যি ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে এই গাঁওসমূহ আচলতে প্লাৱিত কৰিছিল ফলত পানী কমাৰ পিছতো যেন ৰাইজৰ এই ধৰণৰ দুৰ্দশা কিন্তু এতিয়াও আছে ৰাইজৰ দুৰ্দশা লগতে দেখিছোঁ যে সকলোৰে ঘৰত পানী সোমাইছিল পানী কমিলে এই ধৰণৰ ৰাইজৰ বহুতো ক্ষতি হৈছে কাৰণ ন নৈৰ আমাৰ ননৈৰ পানীয়ে আমাৰ বহুতো খেতিপথাৰ নষ্ট কৰিছে পতাৰ খেতি বহুত নষ্ট হৈছে মাকৈ খেতি নষ্ট হৈছে আৰু বহুতৰ ঘৰ দুৱাৰ ভাঙিছে গৰু ছাগলী বহুতে হয়তো ঔষধ হালি নিবলগা হৈছে এতিয়া গৰুৰ আমি অন্ততঃ চৰকাৰৰ ফালৰ পৰা আমি কিছু খাদ্য পাইছোঁ গতিকে আকৌ পুনৰ আমি অনুৰোধ জনাইছোঁ যাতে এতিয়াও পথাৰৰ ঘাঁহত বোকা হৈ আছে গতিকে চৰকাৰৰ ফালৰ পৰা পাৰিলে আমি আকৌ পুনৰ গৰুৰ খাদ্যৰ কাৰণে আমি আহ্বান জনাইছোঁ চৰকাৰে আমাক সহায় কৰক আৰু ৰিলিফো আমি ইতিমধ্যে পাইছোঁ আৰু হয়তো পাম বুলি আশা আছে কাৰণ ইতিমধ্যে বহুতৰ ঘৰত চাউল পাতিও নাই তেল নাই পোহৰ নাছিলে আজি কিন্তু পোহৰটো আমাক দিছে গতিকে আমি অসম চৰকাৰক বিশেষভাৱে অনুৰোধ জনাইছোঁ যাতে আমাৰ এই এই আউলচুকা পঞ্চায়তৰ অন্তৰ্গত মুনিটাই গাঁওখনলৈ যাতে যি ক্ষতি হৈছে ক্ষতি হোৱাৰ কাৰণে আমাক কিছু সাহায্য আগবঢ়ায় তাৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ আচলতে যথেষ্ট ক্ষতি হৈছে এই গাঁওখনৰ আৰু এই ঘৰটো দেখুৱাইছোঁ হাউলি গৈছে খৰটো যিহেতু এই ঘৰখনতে নহয় প্ৰতিঘৰ পৰিয়ালৰ ঘৰতেই একেধৰণে বানত প্লাৱিত হৈ পৰিছিল পানী কমাৰ পিছত তেওঁলোকে নিজৰ ঘৰখন পৰিষ্কাৰ কৰিবৰ কাৰণে আৰম্ভ কৰিছে কৈছোঁৱেই যে ৰাজ্যৰ যি ভয়াৱহ বান পৰিস্থিতি ইয়াৰ ভিতৰত দৰং জিলাৰ প্ৰায় ডেৰ শতাধিক গাঁও বানে প্লাৱিত কৰিছিল আৰু ইয়াৰ পিছত আচলতে পানী কিছু পৰিমাণে কমাৰ পিছত নিজৰ আপোন ঘৰখনলৈ ঘূৰি আহিছে যিটো দুখ লগা পৰিৱেশ বহু পৰিয়াল আপোন ঘৰখনলৈকে আপোন ঘৰখনলৈকে তেওঁলোকে ঘূৰি আহিছে বানৰ পিছত কিছু লোক আশ্ৰয় আশ্ৰয় শিবিৰত আছিল কিছু অসস্থানত আছিল কিন্তু এতিয়া ঘৰলৈকে উভতি আহি এই ধৰণৰ এক অৱস্থা দেখিছে তেওঁলোকে আপোনাৰ বৰ্তমান বানপানী আপোনাৰ কমিছে কমিছে যদিও আমাৰ আপোনাৰ গাঁৱৰ মনিটেৰী গাঁৱৰ ৰাইজৰ আপোনাৰ দুখ দুৰ্গত দুখৰ আপোনাৰ সীমাকুল নোহোৱা হৈছে ঘৰত আহি কিনেও আপোনাৰ ঘৰত এতিয়া মানুহ থাকিব পৰা নাই কি যিহেতুকে পানী আপোনাৰ বোকাই চব পুতি থৈ দিছে তেওঁলোকৰ বহুত অসুবিধা হৈ আছে সেইবোৰ এতিয়া চাফা তাফা কৰোৱাই আপোনাৰ গৰু গাই ৰাখিব পৰা নাই সেইবোৰ ঔষধ আছে কিছুমান আপোনাৰ ধান চান কিছুমানৰ আপোনাৰ চাং পাতি হৈছিলে সেইবোৰ চাঙৰ আপোনাৰ চাং ভাঙি ধান পানীত গৈছে পানীত গৈছে সেইবোৰ আপোনাৰ ক্ষতি হৈছে তাক বাদে আমাৰ হ'ল ইখন এই মনিটাৰী গাঁওখন হ'ল কৃষি প্ৰধান আপোনাৰ গাঁও আপোনাৰ মনিটাৰীত প্ৰতিজন আপোনাৰ এশজনৰ এশজনেই আপোনাৰ খেতি কৰে সেই অনুপাতত আমাৰ মানে বিস্তৃণ বিস্তৃত ক্ষতি হৈছে আপোনাৰ খেতি পথাৰৰ যি খেতি পথাৰৰ আপোনাৰ যিটো ক্ষতি সেইটো হয়তো আপোনাৰ ৰাইজে বহুদিনলৈকে ক্ষতিটো আপোনাৰ তাৰ পৰা হেৰি নাপাব পৰিত্ৰাণ নাপাব সেইটো আমাৰ মানে সেইকাৰণে আমাৰ চৰকাৰৰ ওচৰত আৰু প্ৰশাসনৰ ওচৰত আমাৰ আপোনাৰ অনুৰোধ তেওঁলোকে আমাক যাতে চৰকাৰৰ ফালৰ পৰা গাঁৱৰ মানুহখিনিক আপোনাৰ সহায় সাহায্য কৰি সহায় কৰিলে আমাৰ মানে কিছু সকাহ পায় নিশ্চয় পানী যিহেতু সোমাইছিল পানী যেতিয়া সোমাইছিলে কিছুমান পাৰিছোঁ কিছুমান পৰা নাই ভিজিছে কিছুমান সেনেকুৱা আৰু গৈছে কিছুমান বস্তু উটি গৈছে কিমান সামেৰিম আৰু সেইকাৰণে কিছুমান উটিও গৈছে এটা ঘৰ দেখুৱাইছো আচলতে হাউলি গৈছে এই ঘৰটো যিহেতু প্ৰায় ছয় দিন ধৰি এই ঘৰখনত ঘৰৰ ভিতৰ ঘৰৰ বাহিৰত এককাল একাঠো পানী পানী কমাৰ পিছত এতিয়া দেখিবলৈ পোৱা গৈছে এই ঘৰসমূহ হাউলি গৈছে আৰু কৈছোঁৱেই যি প্ৰলয়ংকাৰী বান এই বানৰ ফলত যেন আহুকাল হেৰাই পেলাইছে এই পৰিয়ালসমূহে বৰ্তমান পানী কমাৰ পিছত দুৰ্দশা কিন্তু ৰাইজৰ এতিয়াও অন্ত হোৱা নাই এই ধৰণৰ অৱস্থাত আছে এতিয়া বান আক্ৰান্ত পৰিয়ালসমূহ